কাম মোৰ কাম কি আৰু সকলোৰে ভাল হলে হল আৰু ন এই সুহাসন ববি কি কিছুমান কথা উল্টা বুজে ন কি হৈছে মই একো বুজায়ে নাই নেলাগে দিয়া হ'ব মূৰত প্ৰেছাৰ নিদিবা মোৰ সকলোবোৰ চোন তুমি তোমাক লৈতো মোৰ ভৱিষ্যতৰ সপোনবোৰ আছো সদায়ে যদি এনেকুৱা হ'লহেঁতেন কথাই নাছিল মইতো সদায় তেনেকুৱা মাত্ৰ তুমিহে মোক ভুল বুজা হ'ব আপোনাৰ আকৌ অক্সিজেন সেই কাব্যাঞ্জলি লিখা গৰাকীহে ৰাতি যায় আহে দিন এনেকৈ চলিছে দৈনন্দিন